हेलो फ्रेंड्स, आज जेहेतु बहुत बेसिए गरम परिसे मैं आपनालोकर बारे লৈ আহিছোঁ ठंडा ठंडा चाटर रेसिपि और एया होइसे ढोकला चाट। नमस्कार, मैं परिस्मिता रेसिपिज एंड लिविंगर फाলৰ পৰা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু এতিয়ালৈ যদি চেনেলত ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ তলত থকা ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো দি দিব। তেনেহ'লে দেৰি নকৰি ভিডিঅ' ষ্টাৰ্ট কৰোঁ আহক। এয়া দেখিছে মই ঢোকলা কেইটা অলৰেডি বনাই লৈছোঁ। ঢোকলা কেইটা ঘৰতো বনাব পাৰে নাইবা কিনিও আনিব পাৰে। এয়া মই ঘৰতে বনাই লৈছিলোঁ। ইয়াৰ ভিডিঅ' নেক্সটত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ঢোকলাৰ জাল থকা অংশটো ওপৰ ফালে দিব, তেতিয়া ভালদৰে আমাৰ ঢোকলাত ভিতৰত সোমাই যাব। প্ৰথমতে ঢোকলাৰ ওপৰত দৈ দিছোঁ। এই দৈখিনি ভালদৰে চেনি দি ফেটি লৈছোঁ, বহুত বেছি মিঠাকৈ নকৰিব। তাৰপিছত তেঁতেলীৰ চাটনি দিছোঁ। ইয়াতে গুড় আৰু নিমখ দিয়া আছে, সেইকাৰণে মই দৈত চেনিটো অলপ কমকৈ দিব দিছোঁ। আৰু এই তেঁতেলীৰ চাটনিটো অলপ পাতলকৈ বনাইছোঁ যাতে ঢোকলাৰ ভিতৰলৈ সোমাই যায়, কাৰণ ঢোকলাটো ড্ৰাই হ'লে খাই ভাল নালাগে, বেছি জুচি হ'লে খাই ভাল লাগে। আৰু তাৰপিছত পদিনাৰ চাটনি দিছোঁ। পদিনাত নিমখ, জলকীয়া আৰু নেমু দিছোঁ। তাৰপিছত তেলত সৰিয়হ ফুটাই দিয়া আৰু লগতে আধা ভজা জলকীয়া ইয়াত দি দিছোঁ। আৰু দেখাত অলপ ধুনীয়া কৰিবৰ কাৰণে ৰেড চিলি পাউডাৰ অলপ দি দিছোঁ। আৰু এয়া আমাৰ ঢোকলা চাট ৰেডি হ'ল। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব আৰু নিশ্চয় বনাই খাই চাব, কেনেকুৱা লাগে ক'ব।